नमस्कार বন্ধুসকল, আজি মই আৰুতি অসমীয়া গীতৰ খুব ধুনীয়া গীতৰ গীতাৰ কৰ্চখিনি দিবলৈ ওলাইছোঁ। একদম চিম্পল ভাবে দিম, আপোনালোকে চাই থাকিব। আৰু গীতটি পাপন দাই গোৱা গীত, খুব ধুনীয়া গীত, আপোনালোকে নিশ্চয় চাইছে। আৰু যদি চোৱা নাই, আপোনালোকে এবাৰ চাই ল'ব গীতটি। গীতটি হ'ল হাতে হাত ধৰি। আপোনালোকে এবাৰ চাই ল'ব গীতটি, আৰু মই যিমানখিনি পাৰোঁ আপোনালোকক একদম চিম্পল ভাবে দিবলৈ চেষ্টা কৰিম। আৰু আগে পিছেও চিম্পল ভাবে দি আছোঁ আপোনালোকক। আৰু এডভান্স লেভেলৰ নহয় এই ভিডিওটিও, এডভান্স লেভেলৰ নহয়, জাষ্ট বেসিক লেভেলৰ, মানে এতিয়া যিবোৰে শিকি আছে তেওঁলোকৰ কাৰণেহে, নতুনখিনিৰ কাৰণেহে। যিমানখিনি পাৰোঁ চেষ্টা কৰিম আৰু সহজভাৱে দিবলৈ, আপোনালোকে যাতে বজাবলৈ পাৰে, মই সেইটোৱে সদায় চেষ্টা কৰোঁ। আৰু যি নহওক, আপোনালোকে জানে যে মোৰ কোনো মাইক ছেটআপ বা কোনো কেমেৰা নাই যে আপোনালোকক জুম কৰি দেখুৱাম। সেইকাৰণে কৈছোঁ আপোনালোকে স্কিপ নকৰিব, ভালদৰে চাব। অকণমান কষ্ট হ'ব আপোনালোকৰ, কষ্ট হ'ব অকণমান, যি নহওক কষ্ট কৰিব, তেতিয়াহে আপোনালোকে বজাব পাৰিব। তো বলক এতিয়া আমি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। বলক গীতটি আপোনালোকৰ ই মেজৰৰ পৰা ষ্টাৰ্ট হৈছে। এইটো আপোনালোকৰ ই মেজৰ, জানেই, এইটো আপোনালোকৰ ই মেজৰ। চাই ল'ব এবাৰ, চাইছে, অকণমান ওচৰত আহিছোঁ। এবাৰ মই গাই দিছোঁ, আপোনালোকে চাব, শুনিব এবাৰ, আৰু লগতে ইয়াত চাই থাকিব। এবাৰ গাই দিছোঁ, হাতে হাত ধরি আজি ও দূরাই পালু, বার্তালাপ কি করু নোকোয়া কোয়ে বুঝু। বুঝি পেয়েছে? এবার দেখুয়াই দিছো, এইখানে কট খেয়ে দেখুয়াই দিছো আপনাদের, আর স্ট্রামিং তো অকমান পিছত দেখুয়াই দিম, আপনাদের চাই থাকিব। এটা আপনাদের কট খেয়ে চাও, প্রথমতে হাতে হাত, হাতে হাত ই মেজরত গোল, হাতে হাত ধরি আজি ই মেজরত গোল। এতিয়া আপোনালোকে বহু দূর, বহু দূর, এইটো আপোনালোকৰ এ মেজর, এইটো এ মেজর, বহু দূর আহি পালু, এইটো আপোনালোকৰ বি মেজর, এইটো এ। বুঝি পেয়েছে? পিছুৱাই আনিব, এইটো বি, এইটো কিন্তু এক নম্বৰ আঙুলিটো, প্ৰথম আঙুলিটো ইয়াত দিব লাগিব, ইয়াত ইয়াত দিব লাগিব, তেতিয়াহ'লে আপোনালোকৰ বি মেজৰ। চাব, হাতে হাত ধৰি আজি ই মেজৰত গ'ল, বহু দূৰ আহি, বহু দূৰত এ মেজৰ, বহু দূৰ আহি পালো, আহি পালো, পাপ্পীখন গ'ল না, যি নহওক চাব, হাতে হাত ই মেজৰ ধৰি আজি ই মেজৰ, বহু দূৰ ই মেজৰ, বহু দূৰ আহি পালো বি মেজৰ। নেক্সট একে একে সুৰ, বাৰ্তালাপ কিনো কৰো ই মেজৰ, সরি, বার্তালাপ কিনু করু নোকোয়া কোয়ে, নোকোয়া কোয়ে এ মেজর, নোকোয়া কোয়ে বুঝু বি মেজর। নেক্সট সাব, এবার তথাপি এবার গাই দিছো সাব, হাতে হাত ই মেজর, হাতে হাত ধরি আজি বহু দূর আহি পালু বি মেজর, বার্তালা ই মেজর কিনু করু নোকোয়া এ মেজর বি মেজর। বুঝি পেয়েছে? ইবার আহিল আবেগর টোপোলাবোর, আন জীবনর আবেলি, জীবনর আবেলি চাব, জীবনর আবেলি বুকুতে বান্ধি চাব, জীবনর আবেলি ই মেজৰত গ'ল, জীৱনৰ আবেলি বুকুতে বান্ধি বি মেজৰ, বুকুতে বান্ধি আবেগৰ ই মেজৰ, আবেগৰ টোপোলাবোৰ বি মেজৰ। চাব, গাই দিছো এবাৰ চাব, জীৱনৰ আবেলি বুকুতে বান্ধি আবেগৰ টোপোলাবোৰ। বুঝি পেয়েছে?
জীবন আবেলি ই মেজৰত গ'ল, নেক্সট বুকুতে বান্ধি বি মেজৰত গ'ল, বুজি পাইছে? নেক্সট আবেগৰ আবেগৰ টোপোলাবোৰ বি মেজৰ, আবেগৰটোত এ মেজৰ, টোপোলাবোৰত বি মেজৰ, বুজি পাইছে? চাব এবাৰ, এবাৰ আৰু দেখুৱাই দিছোঁ। জীৱন ইয়াত চাই থাকিব, জীৱনৰ আবেলি বুকুতে বান্ধি আবেগৰ টোপোলাবোৰ, নেক্সট নেক্সট সুৰখিনি একে চাব, ভাগৰি পৰিলেও, ভাগৰি পৰিলেও ই মেজৰ, ভাগৰি পৰিলেও খামোচি ধৰি বি মেজৰ, খামোচি ধৰি আজিও এ মেজৰ, আজিও দেখো আমি নতুন বি মেজৰ, ঠিক বুজি পাইছে? একে কৰ্ড, সুৰখিনি যিহেতু একে সেইকাৰণে কৰ্ডখিনিও একে, চাব এবাৰ গাই দিছোঁ গোটেইখিনি, ইয়াত চাই থাকিব। হাতে হাত ধৰি আজি, ইয়াত চাই থাকিব দেই, হাতে হাত ধৰি আজি বহু দূৰ আহি পালো, চাই থাকিব ইয়াত, বাৰ্তালাপ কি কৰো নোপোৱাকৈ বুজো, বুজি পাইছে? নেক্সট ইবাৰ চাব, জীৱনৰ আবেলি, জীৱনৰ আবেলি বুকুতে বান্ধি আবেগৰ টোপোলাবোৰ, ভাগৰি পৰিলেও খামোচি, বুজি পাইছে? ভাগৰি পৰিলেও খামোচি, খামোচিটো বি মেজৰ, ভাগৰি পৰিলেও খামোচি ধৰি মাজিও দেখো আমি নতুন, আমি নতুনটো বি মেজৰ, ঠিক বুজি পাইছে? এইখিনি কথখিনি এবাৰ চাব ভালদৰে, তথাপি এবাৰ দেখুৱাই দিছোঁ। হাতে হাত ধৰি ই মেজৰ গ'ল, এইখিনি হাতে হাত ধৰি আজি বি এ মেজৰত গ'ল, নেক্সট চৰি ই মেজৰত গ'ল, এবাৰ বহু দূৰ আহি পালোঁ এ মেজৰ, বহু দূৰ আহি পালোঁ এ মেজৰ, নেক্সট পালোঁটোত বি মেজৰ, বহু দূৰ আহি চৰি বহু দূৰ আহি এ মেজৰ আৰু পালোঁটোত বি মেজৰ, বুজি পাইছে? নেক্সট বাৰ্তালাপ কিনো কৰো ই মেজৰ, নোকোৱাকৈয়ে ই মেজৰ বুজো, বুজি পাইছে? জীৱনৰ আবেলি ই মেজৰ বুকুতে বান্ধি বি মেজৰ, আবেগৰ টোপ এ মেজৰ, আবেগৰ টোপোলাবোৰ বি মেজৰ, নেক্সট সুৰখিনি একে, ভাগৰি পৰিলেও খামোচি ধৰিম, একে সুৰ যিহেতু, আজিও এ মেজৰ, আজিও দেখো আমি নতুন বি মেজৰ, বুজি পাইছে? এইখিনি হ'ল আমাৰ, এতিয়া আমি অন্তৰাটো চাম, চাব তাৰে আগতে মই এবাৰ ষ্ট্ৰামিংখিনি আপোনালোকক দেখুৱাই দিছোঁ, চাব ষ্ট্ৰামিংখিনি, চাব ভালদৰে চাব, একদম ইজি, আপোনালোকে চাবচোন, ডাউন ডাউন আপ ডাউন ডাউন আপ ডাউন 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 আপ, বুজি পাইছে? এবাৰ আৰু দেখুৱাই দিছোঁ, ডাউন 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 আপ ডাউন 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 আপ, হাতে হাত ধৰি আজি বহু দূৰ আহি পালো, ডাউন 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 আপ ডাউন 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 আপ ডাউন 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 আপ, আপোনালোকে প্ৰেক্টিচ কৰি থাকিব, একদম বজাব পাৰিব, বুজি পাইছে? আপোনালোকে লাহে লাহে প্ৰেক্টিচ কৰিবচোন, লাহে লাহে প্ৰেক্টিচ কৰিলে আপোনালোকে বুজিব, প্ৰথমতে মাথাত সোমোৱাই ল'ব যে এইখিনি বস্তু এনেকৈ বজাইছোঁ বা এনেকৈ প্ৰেক্টিচ কৰিব লাগিব, এইখিনি চাব এবাৰ, তেতিয়াহ'লে আপোনালোকে একদম বজাব পাৰিব। এতিয়া বোলক আমি অন্তৰাটো চাওঁ, এতিয়া আমি অন্তৰৰ ফালে যাম, আপোনালোকে চাব এবাৰ গাই দিছোঁ, চাব, চাওঁ তোমাক ডাউন ডাউন আপ ডাউন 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 আপ, চামিংখিনি ডাউন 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 আপ ডাউন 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 আপ ডাউন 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 আপ,
কৰি থাকিব দেই আপোনালোকে প্ৰেক্টিছ কৰি বস্তামিখিনি একদম বজাব পাৰিব আৰু যদি আপোনালোকে স্টামিংখিনি নোৱাৰে মোক তলত কমেণ্ট কৰি জনাব মই আপোনালোকক নেক্সট ভিডিঅ'ত আৰু দিবলৈ চেষ্টা কৰিম চাব চাওঁ তোমাক আজিও যদি পৃথিৱী বিচাৰি পাই আছা নদীৰ দৰে মই যে দেখনি চাব চাও তোমাক ইমেজৰ আজিও যদি বিমেজৰ পৃথিৱী বিচাৰি ইমেজৰ পৃথিৱী বিচাৰি পাওঁ বিমেজৰ নেক্সট কোৰখিনিয়াকে যিহেতু কঠখিনিয়াকে চাব বৈ আছা ইমেজৰ নদীৰ দৰে বিমেজৰ মই যেন ইমেজৰ মই যেন এখনি নাও বিমেজৰ নেক্সট লাইনটো চাব হৈ পোহৰ কাছিয়লিত আকোৱালিলো আদুবাহু বুজিছে একে কঠখিনি একে চাব হৈ পোহৰ কাছিয়লিত বিমেজৰ আকোৱালিলোৱা ইমেজৰ দুবাহুত বিমেজৰ নেক্সট কি পালো তোত ইমেজৰ কি পালো কি হেৰুৱালো বিমেজৰ তুমি আছা যে ইমেজৰ তুমি আছা যে সেয়ে বহুত বিমেজৰ এবাৰ মই গাই দিছোঁ চাব গোটেইখিনি গাই দিছোঁ এইখিনি চাব এইখিনি গাই দিছোঁ নদীর দরে মই যেন এখনি না হৈ পোহৰ কাছিয়লিত আকোৱালিলো আদুবাহু পালো কি হেৰুৱালো তুমি আছা যে বহুত এইখিনি আমাৰ গ'ল এতিয়া আপোনালোকে নেক্সট লাইনটো চাব তুমি মই লিখো কাহিনী তুমি মই লিখো কাহিনী সময়ৰ ফুল বুটলি প্ৰজাপতি তাতে বৰণীয়া চাব একে একে কঠখিনি একে তুমি মই লিখো কাহিনী ইমেজৰ সময়ৰ ফুল বুটলি বিমেজৰ প্ৰজাপতি তাতে বৰণ এ মেজৰ প্ৰজাপতি তাতে বৰণি বিমেজৰ বুজি পাইছে নেক্সট সুৰখিনি একে হাৰে আছে আজি নিশাতি ইমেজৰ প্ৰণয়ৰ শুনি বিমেজৰ প্ৰণয়ৰ শুনি ৰাগিনী নাহিব যেন পুতি এ হেঙুলীয়া বিমেজৰ বুজি পাইছে এবাৰ মই গাই দিছোঁ চাব গোটেই অন্তৰাখিনি আপোনালোকক এবাৰ গাই দিম আপোনালোকে চাব আৰু কঠখিনি আপোনালোকে ইয়াত চাই থাকিব এবাৰ মই গাই দিছোঁ চাওঁ তোমাক আজিও যদি পৃথিৱী বিচাৰি পাই আছা নদীৰ দৰে মই যে এখনি নাই পোহৰ কাছিয়লিত আকোৱালিলো আদুবাহু কি পালো কি হেৰুৱালো তুমি আছা যে বহু তুমি মই লিখো কাহিনী সময়ৰ ফুল বুটলি প্ৰজাপতি তাতে বৰণীয়া হাৰে আছে আজি নিশাতি প্ৰণয়ৰে শুনি ৰাগিনী নাহিব যেন পুতি হেঙুলীয়া হাতে হাত ধৰি আজি বহু দূৰ আহি পালো বাৰ্তালাপ কিনো কৰো নোকোৱাকৈয়ে বুজো জীৱনৰ আবেলি বুকুতে বান্ধি আবেগৰ টোপোলাব ভাগৰি পৰিলেও খামুচি ধৰি
বুজি পাইছে মই যিখিনি জানো আপোনালোকক সেইখিনিহে দিবলৈ চেষ্টা কৰিছোঁ একদম চিম্পুলভাৱে দিবলৈ চেষ্টা কৰিছোঁ বেছি এডভান্স লেভেলৰ নহয় জাষ্ট চিম্পুলভাৱে যাতে আপোনালোকে বজাব পাৰে সেইকাৰণে মই আপোনালোকক চিম্পুলভাৱে দিছোঁ আৰু যদি কিবা কনফিউজ আছে মোক তলত কমেণ্ট কৰি জনাব মই নেক্সট আপোনালোকক আৰু দিবলৈ চেষ্টা কৰিম যদি আপোনালোকৰ কিবা গিফ্ট থাকে মোক তলত কমেণ্ট কৰি জনাব বহুতে দিছে গিফ্ট ভাল লাগিছে আপোনালোকক মই লাহে লাহে দি থাকিম আৰু আপোনালোকৰ যদি কিবা আছে গিফ্ট মোক তলত কমেণ্ট কৰি জনাব যদি ভিডিঅ'টি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টা বটনটো টিপি দিব ধন্যবাদ।